Hello friend, welcome back to my YouTube channel Cotec Touch. এইটো হৈছে conceld light মানে ইয়াক কয় conceld এইটো ইয়াত NCPCB আৰু ষ্টিপুৰ থাকে এইটো ফ্লোৰেন্সৰ conceld light হয় এইটো ডিফিউজাৰ এইটো MCPCB ইয়াত হিট সিঙ্ক পেষ্ট দিয়া হয় কিন্তু ইমান কম হিট সিঙ্ক পেষ্ট দিয়া হৈছে যে সিলিঙত গৰম থাকে তথাপি ই MCPCBও হিট হয় ইয়াত আৰু অলপ দিব লাগিছিল হিট সিঙ্ক পেষ্ট ইয়াতো নাই ইয়াত নথকাৰ কাৰণে এই হুকান নথকাৰ কাৰণে MCPCB টো বেয়া হৈ গৈছিল এটো মই MCPCB টো বনোৱা হল এটো ভাল হৈ গল এটা ইয়াত ফিটিং কৰিম হিট সিঙ্ক পেষ্ট দিলে কি হয় হিট নহয় হিট যেটো 100 ভাগত এই 50% কমাই দিয়ে হিটটো কাৰণ আমাৰ সিলিংৰ ভিতৰত যদি অলৰেডি ই হিট পায় তাৰ ওপৰত যদি মই হিটটো আৰু যদি হিট সিঙ্ক কম্পাউণ্ড নিদু তেনে আৰু হিট হ'ব এটো হৈছে হেভেলছৰ 12 ওয়াটৰ conceld light এটো স্কোয়াৰ হয় এইটো আপোনাৰ স্ট্ৰিপ লাইট হয় স্ট্ৰিপ লাইটৰ যোগেদিও conceld light বনোৱা হয় এইটো দিলে কি হয় এইটো ড্ৰাইভাৰ হয় ড্ৰাইভাৰ ভাল ড্ৰাইভাৰ হয় হেভেলছৰ এইটো 20ৰ হয় 20 সাৰ্টিফিকেট পোৱা গৈছে এই আপোনাৰ ড্ৰাইভাৰটোত এই বস্তুটো কি হয় হেভেলছে যেটো ড্ৰাইভাৰ বনোৱা হৈছে হেভি ড্ৰাইভাৰ যাতে ই হিট কনজাৰ্ভেশনটো নিজে ল'ব পাৰি ধুনিয়াকৈ মডেলটো ধুনিয়া তাৰ পিছতে ইয়াৰ যেটো হিটটো হয় হিট কনজাৰ্ভেশনৰ কাৰণে তো ভেন্টিলেটৰ উঠোৱা হৈছে ড্ৰাইভাৰটোত তাৰ পিছতে আৰু ইয়াৰ যেটো ষ্ট্ৰিপটো দিয়া হৈছে SMD যেটো LED দিয়া হৈছে এটো ষ্ট্ৰিপত দিয়া হৈছে ষ্ট্ৰিপৰ এৰিয়াত হেভেলছৰ হয়তো কাৰেন্ট LED 12 ওয়াটৰ হয় মডেল নম্বৰ ইমান ভালকৈ দেখাব লম হেভেলছৰ হয় কাৰেন্ট LED ড্ৰাইভাৰ ষ্ট্ৰিপ 12 ওয়াট ফাংশনাল কোড নম্বৰটো হৈছে LSSL-NW000055 ভোল্টেজ ইনপুট 140 পৰা 270 লকে হ'ব ইনপুট হ'ব আউটপুট হ'ব এইটো 24 পৰা 25 ভোল্ট DC পাৱাৰ ফেক্টৰটো ভাল দিছে 0.9 এইটো ভাল দিছে 0.300 এম্পিয়াৰছ হয় ষ্ট্ৰিপ দিয়াৰ কাৰণে হিট নহয় হিট নিদিয়াৰ কাৰণে এইটো লাষ্টিংটো এভাৰেজটো ভাল ইয়াৰ শৰ্ট সাৰ্কিট হলে এই ডটটো আহিব এই ডটটো আহিলে ষ্ট্ৰিপ লাইটটো নজ্বলে ইয়াৰ কাৰণো আছে বহুত কাৰণ আছে এটা নহয় কেতিয়াবা ষ্ট্ৰিপ বেয়া হৈ যায় ইয়াত পিছফালে এটা গম থাকে যেটো সলিউশন সেই সলিউশনটো বডিত টাচ হৈ গলে ই এৰি না যায় ষ্ট্ৰিপ ভাগে থাকিব ইয়াত এতিয়া মই এইটো বাইপাস কৰিলো এই বাইপাস কৰাৰ পিছত আৰু এনে কৰি চাব লাগে যাতে কবাত আছে নেকি হয় ইয়াত তিনিটা মই দেখা পাইছো এই তিনিটা ষ্ট্ৰিপ হলাই দিব লাগিব হলাই দিলে এইটো জ্বলিব কিন্তু ষ্ট্ৰিপ বাইপাস নকৰিব ষ্ট্ৰিপ বাইপাস কৰিলে যেটো কাগজৰ লিখিয়া হেতু বেয়া হৈ যায় এটো মডেল নম্বৰ হয় www.20.gov.in ইয়াত তেওঁলোকে কৰ পৰা কি কোড বনাই তেওঁলোকৰ ফ্যাক্টৰী কোড আছে তাৰ এড্ৰেছ ইয়াত দিয়া হৈছে এইটো মডেল নম্বৰ LED ৰিসোৰ্স প্যানেল হৈছে এইটো 2001 ৰ হয় 995 টকা
ইম্পৰ্টেড কৰিছে মানে বাহিৰৰ পৰা কিনিছে হেভেলছ ইণ্ডিয়া লিমিটেডে। ৰেজিষ্টাৰ অফিচ হৈছে সূৰ্যাকৰণ বিল্ডিং, KG মাৰ্ক, নিউ দিল্লী 01। কিন্তু ক'ৰ পৰা ইম্পৰ্ট কৰিছে? মেড ইন চাইনা। মেড ইন চাইনা প্ৰডাক্ট হয়, কিন্তু আনিছে এইটো হেভেলছে সিহঁতৰ ৰেজিষ্টাৰ অফিচ হৈছে নিউ দিল্লী। হেভেলছৰ হয়, ইম্পৰ্ট কৰিছে মেড ইন চাইনা। ভিডিঅ'টো কেনেকৈ পালে লাইক শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ। 995 টকা LED conceld লাইট। এনেকুৱা ভিডিঅ' মই বাৰে বাৰে লৈ আহোঁ, আপোনালোকে ছাবস্ক্ৰাইব কৰিব, আপোনাৰ পাই থাকিব।